হ্যালো গাইজ, আকৌ এটা নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বহুদিন হৈ গ'ল একচুৱেলি ভিডিঅ' নবনোৱা, অলমষ্ট একমাহ পাৰ হৈ গ'ল, বাট ষ্টিল আমিতো গৈ থাকিবই লাগিব। তো অকণমান মনতে অলপ জোৰ চোৰ দি কৰি লগৰকেইটাক কৈ পানি আমি এতিয়া আম গছৰ তলত আছোঁ। তো এতিয়া আম পাৰিম, আৰু আম পাৰিম মানে একচুৱেলি বহুত দিনৰ মূৰত লগৰকেইটাই খাম আৰু একেলগতে। আমাৰ অলপ তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। লাহে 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 ইটো আম আহি গ'ল। আমাৰ ৰাহুলে আম কাটি আছে ধুনীয়াকৈ, আমাৰ টিংকু শুই আছে, এফালে ভাইটিও আমাৰ নিজৰ আইফোনত কিবা কৈছে। একচুৱেলি আজি চন্দন নাই মানে, তো চন্দন নথকাৰ কাৰণে এতিয়া আজি আমাৰ নতুন মেম্বাৰ আহিছে আমাৰ এফালে, ৰাহুল বৰা, অল দ্য ৱে ফ্ৰম মেৰাপানী। চ' আজি চন্দনক মিছ কৰা হৈছে একচুৱেলি। চন্দন মানে ঘৰলৈ গৈছে, ঘৰৰ পৰা কিবা চাউল আনিবলৈ নে কিবা ক'বলৈ গৈছে, তো আজি আহি পাবহি। তো তাক মানে আমি কেনেকৈ খালোঁ কি কৰিলোঁ ভিডিঅ'টো দেখাম। তো আপোনালোকে একচুৱেলি খালে নে নেখালে এইটো জনাবলৈ নাপাহৰিব। আম পকিলে খাম, নপকিলে ঘৰলৈ লৈ লৈ যাম, লৈ লৈ যাম। তো আমি এতিয়া নপকাৰ আগতে নিনিয়াকৈ মানে ডাইৰেক্ট খাই দিছোঁ, ডাইৰেক্ট খাই দিছোঁ। এয়া আমাৰ টিংকু মেইন ৰুকাৰু, আমাৰ ৰুকাৰু বয়। চাবি এটুকুৰা চিঙি নিব। বঢ়িয়া লাগিব হয়নে? এই কলপাত ৰেডি, নিমখ চিমখ দি ৰেডি ধুনীয়াকে। এইটো আমাৰ কাম নাই। কি চাই আছো? জানমণি। অ' জানমণি নতুন ফোন নি, 2023। গাইজ আপোনালোকে চালে নাই জনাব, একচুৱেলি বহুত ধুনীয়া চিৰিজ নিচিনাকৈ বনাইছে জানমণি এন কে প্ৰডাকশ্যনত, আপোনালোকে পাব। তো আপোনালোকে চেক কৰিব প্লিজ। ঐ এতিয়া এইটো বন্ধ কৰ, খাব হৈ গ'ল, আম খাব হৈ গ'ল, আম খাব হৈ গ'ল। দে খুচি পূৰা দিবি অ' ষাঠি। অভাৰ এক্টিং কে লিয়ে 10 rupees। তো খাব লাগে ধুনীয়াকে, ভাল লাগিছে ন টিংকু? মজা মজা মজা। ভাল লাগিছে একদম, বহুত ভাল। টেঙা নে গম? টেঙা গম। এইটো জোলটো মানে লাষ্টত খাবলৈ পালে মেইন জোল খোৱাটো, এইটো লাষ্টৰ জোল মানে। এই পানী চানিব য'ত ত'ত নেপেলাবি আকৌ ভালকে দেই। লাষ্টত জোল খোৱা কন, খা খা জোল খোৱা খা।
Bye bye. Bye bye. Bye bye. Bye bye. Bye bye.